যাবলে নইলে যাবলে যত এইফালে অলপ আগলে গলে আপনি গম পাব মানে তাত মাথাটো একচপোৱা গড়া খহিলেই মানে মাথাটো খহি যায় সেইখিনিতো ৰখাই থৈ দিছে এতিয়া আমাৰ ইয়াতে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ বৰঠাকুৰ বুলি কয় এছ ডি এজন আছিলে তেওঁ মানে বহুত ভালকে এই মাথাটো এই বানপানী হোৱা দুই মাহমানৰ আগৰ পৰা তেখেতে গোটেইখিনি চোৱা চিতা কৰে মাটি পাম্পিং বনাই হেৰি কৰে আৰু গোটেই বস্তা চস্তা জমা কৰি মানে অকণমান লিকেজ হ'লে সেইখিনি মানে চবখিনি বস্তু ঠিক কৰি দিছিলে কিন্তু এবাৰ আমাৰ এই ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ মানে যিজন এছ ডি অ' আছে বোকাখাল আপুনি গম পাব পাৰে মানে তেওঁ আজিলৈকে মানুহখিনি দেখিয়ে পোৱা নাই ইয়াত অহা নাই আৰু তেওঁ দেখিয়ে পোৱা নাই মানুহখিনিৰ লগত কোনো কানেকশ্যন নাই লোকেল মানুহখিনি এইখিনি যিখিনি গোটেইখিনি মাথাত আহে আহে থকা মানুহ এই রাস্তাটো প্রকাশ করে দিলে আপনার সুবিধা হল আপোনালোকে এতিয়া রিলিফ আহিছে অকণমান ব্যবস্থাখিনি মই আপোনালোকৰ ইয়াতে ৰাস্তা তস্তা গোটেই বনাই একদম একদম ৰাস্তা তস্তা সব হৈ যাব সবরে রিলিফ টিলিফ আহিছে নে চাই এবার ওখ কই দিব মা ওখ সাপ হুয়া পা এনেকে গুছি গছে পানি গোটেইখিনি কৰি দিম
सब भाल करी काम करिबो हा Yeah, I'm not going to do that.